মেৰী কমে আৰু খেল নেখেলে। এই খবৰটো দুখৰ খবৰ। কিয় সিদ্ধান্ত ল'ব লগা হ'ল মেৰী কমে খেল নেখেলাৰ? নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ অন্য এটা নতুন ভিডিঅ'লৈ। মেৰী কমে একেবাৰে খেল নেখেলোঁ বুলি ক'লে নেকি, নে কিবা সমস্যা হৈছে মেৰী কমৰ? সকলোকে সংবাদ মাধ্যমত জনাইছে মেৰী কমে এই দুখৰ খবৰটো। কিয় খেল নেখেলাৰ চূড়ান্ত সিদ্ধান্ত ল'ব লগা হ'ল? ছয়বাৰৰ বিশ্ব চেম্পিয়ন হোৱা মেৰী কমে, উল্লেখযোগ্য যে ছয়বাৰকৈ বিশ্ব চেম্পিয়ন হৈ সমগ্ৰ ভাৰতবাসীৰ বাবে সুনাম কঢ়িয়াই অনা মেৰী কমৰ বৰ্তমান এই সিদ্ধান্তটো পোৱাৰ পাছত সমগ্ৰ অনুৰাগী দুখত ভাগি পৰিছে আৰু ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছে। বন্ধু বান্ধৱীসকল, ছয়বাৰকৈ বিশ্ব চেম্পিয়নশ্বিপ পাবলৈ সক্ষম হোৱা ভাৰতৰ প্ৰথমগৰাকী মহিলা বক্সাৰ হ'ল মেৰী কম। সংবাদ মাধ্যমত সদৰি কৰি মেৰী কমে জনাইছে যে 2023 বৰ্ষত তেওঁ চেম্পিয়নশ্বিপত ভাগ নলয় কাৰণ তেওঁৰ শৰীৰত আঘাত পাইছে আৰু বৰ্তমান উপযুক্ত চিকিৎসাধীন হৈ আছে মেৰী কম। সোনকালেই সুস্থ হৈ পৰক ভাৰতৰ গৌৰৱ মেৰী কম। আমাৰ চেনেলৰ তৰফৰ পৰাও এয়াই প্ৰাৰ্থনা ভগৱানৰ ওচৰত। বন্ধু বান্ধৱীসকল, ভিডিঅ'টো আছিল ইমানেই। আশা কৰিছোঁ ভিডিঅ'টো আপোনালোকে চাই ভাল পালে। আপোনালোকেও প্ৰাৰ্থনা কৰক মেৰী কম সোনকালে সুস্থ হ'বলৈ।